আইফোন নাকি এইবোর ল্যাপটপ আইফোন কি আচ্ছা আচ্ছা এইবোর মোবাইল ঠিক হবো নাকি ভিটু ভাই এইবোর মোবাইল ঠিক হবো আর যদি আপনার কাবার এনেকুৱাকে এই অবস্থা হৈ গৈছে আর আপনি যদি ভাবি আছে আপনার ডাটা ইম্পর্টেন্ট আছে হ্যাঁ যদি আপনি ডাটার কারণে ভাবি আছে তাহলে এইটো কারণে আপনার সবতকে বেস্ট অপশন আছে আপনি অঞ্জনি ওয়েস্টর লৈ আহক আপনার মাদারবোর্ডটো আমি সোয়াইপ করে কিনা দিব পাৰি ও ভাই মই অলপ মজাতে কও ভাই এইটো মোবাইলৰ দেখি লাগি আছে না জীবনত মোবাইলটো ঠিক হবো কিন্তু ভাই এইটো হবো ঠিক ভাই ভিটু মোবাইলৰ বিলিভ হোৱা নাই ভাই মোৰ সো ইয়ারে কোনটো আইছে বেয়া হইছে আমি সব ইয়ার পাই চাই লব পারো ও ভাই আকে কই রিয়েল মেকানিক ভাই মই আপনা গ্যারান্টি দিব কইছো বেলেক যদি আপনাক 5000 ত করে দিয়েছে আমি আপনাক 4000 ত করে দিব তো যদি আরো একটা বস্তু এজ এ সিওরিটি মই দি দিও যে আপনা লগে আমার ইয়ার পাই যে কোনো ফোন এটা রিপেয়ার কইলো হইলো আপনি চার্জিং পিন বনক বা মাইক বনক বা আপনি অডিও আইসি বনক যে কোনো প্রবলেম আপনি আমার পাই বনক আপনি হি কোনো 3 মাহ ওয়ারেন্টি পাবো 3 মাহ রাখো ওয়ারেন্টি ভাই কিমান বিশ্বাসী দোকান মানে আপনার সাথে নর্থ ইস্টত কোনো আপনাক ওয়ারেন্টি নি দিয়ে সাকে অনলি সার্ভিস সেন্টার দিয়া আসলে যেটো প্রাইস তো হ্যালো বন্ধু সকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নীল বাগানৰ লড়াই জাবেদ আৰু মই এটা গুৱাহাটী বকিষ্টত আছো আপনার লোক রয়্যাল লুকৰ অপজিটত অঞ্জলি মোবাইল ষ্টোৰত আছো এখন হল বিট্টু ভাইৰ দোকান আসামী ইউটিউবার সকলৰ ভিডিও চাই তেওঁলোকক আৰু কোৱাৰ প্ৰয়োজন নাই বুলি মই ভাবো অঞ্জনি মোবাইল ষ্টোর কি বা কি নহয় ডিম্পুদার পৰা আদি করে অসমৰ যিমান আছো আৰু সকলোৱে এখন দোকানৰ ভিডিও বনাইছে আৰু আপোনাৰ যিখিনি মেচিন আনিছে নর্থ ইষ্টৰ ভিতৰত প্ৰথম মেচিন আনিছে ইয়াতে আৰু উন্নত পদ্ধতিৰ চিপ ৰেটত ইয়াতে কাম কৰা হয় তো মোক কলে এবাৰ আহিবা জাভেদ ভাই তো বলো বলো ইয়াতে আহি যাওঁ তো কাই কাৰণে ইয়াতে আহিলো তো বলো আজিৰ ভিডিওটো আপোনাৰ আৰম্ভ কৰোঁ আৰু তো বন্ধুসকল আপোনালোকে দেখিবলে পাইছে মোৰ লগত জেমছ দা সেইদিনা একেলগে আমি মানে মিনাল দাৰ বিয়া খালো জেমছ দাৰ ঘৰতো গলো জেমছ দাক যিটো মোবাইলৰে ভিডিঅ' বনাই আছিলে সেইটো মোবাইল লৈ কোনটো ভাঙি গ'ল সেইটো মোবাইল আপোনালোকে দেখিবলৈ পাইছে এয়া চাওক জেমছ দাৰ মোবাইলটো কি কি অৱস্থা হৈছে একেবাৰে মানে নেক্সট লেভেল ভাঙিছে মোবাইলটো কিন্তু এইটোৰে জেমছ দাই ইমান দিনৰ পৰা ভিডিঅ' কৰি আছিলে এয়া বিট্টুবাৰ দোকানত আজি লৈ আহিছে এইটো চেঞ্জ কৰিবৰ কাৰণে এইটো চেঞ্জ কৰিব ন এইটো চেঞ্জ কৰিবৰ কাৰণে এইটো চেঞ্জ হৈ যাব না বিট্টু ভাই হৈ যাব বাট ইয়াৰ অলপ প্ৰবলেম হৈছে যে বডিটো বহুত বেয়াকৈ ভাঙি গ'ল বডিটো নহ'লে আমি গ্লাচ লেজাৰ দি গ্লাচ চেঞ্জ কৰি দিলেও ঠিক হৈ গ'ল বাট বডি দেখাৰ কাৰণে আৰু বডিটোৱে আমি চেঞ্জ কৰাম হয় বাকী কেমেৰা গ্লাচটো ভাঙা আছে কেমেৰা গ্লাচটো চাওঁ এতিয়া কি কৰিব পাৰোঁ মানে যিমান ইউটিউবাৰৰ প্ৰব্লেম আছে ন সকলো ইউটিউবাৰৰ প্ৰব্লেমৰ চলিউচন হ'ল বিট্টু ভাই কিহৰ কাৰণে খুলিছে বিট্টু ভাই এইখন ষ্টোৰটো আমাৰ হ'ল স্পেচিয়েলি যিবিলাক আইপেড হৈ গ'ল মেকবুক হৈ গ'ল মেকবুকৰ ৰিপেয়াৰিঙৰ এতিয়ালৈকে নৰ্থ ইষ্ট নাই চ' আমি মেকবুক কৰি আছোঁ প্লাছ আপোনাৰ আইপেডৰ টাচ পেডবিলাক নাপায় আপোনালোকৰ চ' সেই টাচ পেডবিলাকো আমাৰ এইখন ষ্টোৰত পাব আপুনি আৰু আইফোনৰ আপোনাৰ চিপ লেভেল কাম হ'ব যেনেকৈ ধৰি লওক আপোনাৰ ফেচ আইডি চলা নাই বা টু টৰ্ণ অন হোৱা নাই যিমান মানে মেজৰ কাম আছে গোটেইখিনি মেজৰ কাম আমাৰ এইখন ষ্টোৰত হ'ব আৰু শুনা পালে আপোনালোকে ইয়াৰ পৰা ষ্টাৰ্ট হয় দোকানখনৰ আৰম্ভণি ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ছেকেণ্ড হেণ্ড মোবাইল ৰখোৱা আছে ইয়াতে ছেকেণ্ড হেণ্ড মোবাইল বিক্ৰী হয় আৰু এইফালে কিবা গেজেট চেজেট ৰখা আছে আৰু ইউটিউব চিউটিউব এখেতো ইউটিউবাৰ হয় ইয়াৰ দেখিবলৈ পাইছে আমাৰ জেমছ ভাই আহিছে নলবাৰীৰ পৰা এখন নতুনকৈ আৰম্ভণি কৰিছে ন বিট্টু ভাই এইখন আমাৰ থাৰ্ড ইউনিট হয় যিটো আপোনাৰ বৈশিষ্ট চাৰিআলি হয় অপজিট ৰয়েল লুক আছে ইণ্টাৰনেশ্যনেল ফাৰ্নিচাৰ তাৰ একদম অপজিটত হয় আমাৰ ষ্টোৰটো মানে আপোনালোকে বেলতলাৰ পৰা চিধা আহিলে আহি এইফালে বৈশিষ্ট যোৱা ৰাস্তাত ৰাইট চাইড লেফ্ট চাইডত লখৰা যোৱা এইবিলাক এইবিলাক বোর্ডত সবতে কাম করা যায় আপনার যেনেকে ধরে ইয়ার ভিতর কিমান কি আইসি আছে জানেন সব ইয়ারে অডিও আইসি উলোয়া আছে বর্তমান ইয়ারে স্পিকারের প্রবলেম হয়ে আসলে সেইবিলাক সব প্রবলেমের সলিউশন আছে আপনার অঞ্জনি মোবাইল স্টোর আর যদি আপনার লাগে এনেকাকে আইপ্যাড ইউজ করে আছেন হ্যাঁ আইপ্যাড যদি ইউজ করে আছেন এইবিলাক ড্যাড হয়ে গেল আপনার কত সলিউশন নাই মানুষ বেয়া হল পেলাই দিলে সার্ভিস সেন্টার যায় এটা এবার বনাব লাগবে কমসে কম 30,000 বহুত টাকা লাগে ভাই আইফোন তো এইবিলাক সবরে ওয়ান শট সলিউশন আপনা আমার ইয়াতে আহক আপনি কইলো যে উপরে মানে একেবারে কোরু কোরু প্রবলেমর পর আদি করে জিমান ডাঙর প্রবলেম ন হোক কিও গুটেই খিনি প্রবলেম আনজানি মোবাইল আমার ইয়াতে সলভ হয়ে যাব আর ইয়ারে যদি আপনার টাচ প্যাড ভাঙি হইছে দেন হিটরও সলিউশন আছে আপনি গোটে ফোল্ডার বদলাব না লাগে মোবাইলত জেনেকে আমি কই দিছিল জেনেকে আমি নকরাত কই দিছিল তেনেদরে এইখনৰ গ্লাস চেঞ্জ কৰিব নকৰাত কই দিছিল এইটোৰ কাৰণে আমি স্পেচিয়েলি মেচিন আনিছো এইখন হয় এইটো সব এই সব এই মেচিন সেট মেচিন মেচিনত আপনি সব এক গটে মোবাইল যেনেকে আপনা আমার এইখন মেচিন দেখাব পাৰে দেখা পাইছে এইখন মেচিনতে আপনা স্পেচিয়েলি যিবিলাক আইপেড থাকে সব মই আপনাক এটা লগাই কিনে তাৰপিছত দেখাই দিছো আৰামসে তাৰপিছত আমি এটো পাঞ্চিং কৰি কিনে আপনার আপনার আইপেড হোক বা এনেকুৱাকে স্যামসাংৰ টেব যেনেকে এটো সব টেবৰ আপনার ভাঙা আছে এটো চেঞ্জ কৰিবলৈ আহিছে সব চলি আছে ইয়াৰো গ্লাছ চেঞ্জ হ'ব এটো সব
অঞ্জনী মোবাইল ষ্ট'ৰে সৰু এখন দোকান লৈ প্ৰথম আৰম্ভণি কৰিছিল, এতিয়া তিনি চাৰিখন দোকান গুৱাহাটীত। আপোনাৰ এনেকুৱাকে আইপেড ভাঙা আছে ওপৰৰ পৰা, চ' আপুনি সেইটো লৈ আনিব পাৰিব, সেইবিলাকৰ চলিউচন হৈ যাব। যদি অন হোৱা নাই, চাৰ্জ লোৱা নাই, সেইবিলাকৰ হৈ যাব। যিমান আইপেডৰ যিমান প্ৰব্লেম হয় আপোনালোকে চিন্তিত হয় বা আছে। তোমাৰ এইখন টি চাৰ্টটো মানে ওপৰৰ পৰা ফাটি গ'ল, তুমি গেঞ্জিটো কিয় চেঞ্জ কৰিবা? নাই, কৰিব নালাগে। যি বস্তু বেয়া আছে সেইটো বদলাই দিলে হৈ যায়। কি হয় আপোনাৰ মানে চাৰ্টটো বেয়া হ'ল, গোটেই গেঞ্জি চেঞ্জি চব পেলাই দিয়ে। মানে হল কি, তেওঁলোকে আচল যিটো প্ৰব্লেম সেইটোই কৰে। ধৰি লওক আইফোন এটা আছে ন, আইফোনটো স্ক্ৰীনে কাম কৰি আছে, কিন্তু অকলে স্কেচ হৈ গল বা এইটো ভাঙি গল, ওপৰৰ সন্মুখৰ এইটো ফাৰ্ষ্ট পেজ খন ভাঙি গল, তেওঁলোকে টাচ পেড খন এইটো মেচিনৰ জৰিয়তে উলিয়াই দিব, উলিয়াই নতুন টাচ অৰিজিনেল টাচ পেড লগাই দিব। হয় নহয়, এইটো নহয়, এইটো যিটো বস্তু বেয়া হৈছে সেই বস্তুটো আমি সলাই দিম। ৱাইফাই কাম কৰা নাই, লগো হেং হৈ গল, বা ৱাটাৰ ডেমেজ হৈছে, স্ক্ৰীন বেয়া হৈছে, এইবিলাক সবৰে চলিউচন আপুনি এতিয়া পাই যাব আমাৰ তাতে। মেকবুকৰ আপোনাৰ গোটেইখিনি আপোনাৰ চলিউচন পাই যাব। যদি স্ক্ৰীনটো ভাঙিছে, স্ক্ৰীনটো ৰিপ্লেচ হৈ যাব আমাৰ ইয়াতে। আৰু কিবা স্পেচিয়েল আছে নেকি ইয়াতে বিট্টু ভাই? আপোনাৰ এইখিনি মেচিন কি হয়, কিয়ৰ মেচিন? এইকেইটা আমাৰ মাদাৰবোৰ্ডত কাম কৰাৰ কাৰণে হৈ গ'ল, এইটোক মাইক্ৰস্কোপ বুলি কোৱা যায়। আৰু এইখানে আপুনি যিটো চিষ্টেম দেখা পাই আছে, এইটোত আমি কি আইডেণ্টিফাই কৰোঁ, মানে বৰ্ডত যদি ধৰি লওক কোনোবা এটা জেগাত লাইন মিছ হৈ আছে, লাইন কেইটা চব আমি ইয়াতে চেক কৰি ল'ব পাৰোঁ। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাব, লেপটপৰ স্ক্ৰীণত অলপ আগত লাগিলে এইটো 1x কৰি দিয়ক, লাগিলে পিছত আপোনালোকে কেনেকুৱা লেভেলত এই চাওক, একেবাৰে জেনুইনলি কম্পিউটাৰত মানে প্ৰব্লেমটো উলিয়াই উলিয়াই খুচৰি খুচৰি কৰ পৰা ওলাইছে প্ৰব্লেমটো, এনেই মোবাইলটো খোলা নাই, এইটো মাদাৰবোৰ্ড হৈ গল, ইয়াৰে সেম এনেকুৱাকে ডায়গ্ৰাম এইটো হৈ গল। সো ইয়াৰে কোনটো আহিছে বেয়া হৈছে আমি সব ইয়াৰ পৰা চাই ল'ব পাৰো। ও ভাই, ইয়াকে কয় ৰিয়েল মেকানিক ভাই। কথা মই এনেকুৱা আমাৰ মিস আপোনাৰ টেষ্টাৰ হয়, যিবিলাক মাদাৰবোৰ্ডক আমি টেষ্ট কৰোঁ, কিমান এম্পিয়াৰ পাই আছে, কিমান ভল্ট পাই আছে, সব আমি চেক কৰি কিনে এইবিলাক মেচিন আমি ইউজ কৰি কিনে ফোনবিলাক ৰিপেয়াৰ কৰোঁ। প্ৰাইচটোৰ কাৰণে আপুনি একদম চিন্তা কৰিব নালাগে, একদম ৰিজনেবল প্ৰাইচ হ'ব। মই আপোনাক গেৰেণ্টি দি কৈছো, বেলেগত যদি আপোনাক 5000ত কৰি দি আছে, আমি আপোনাক 4000ত কৰি দিম। আপুনি যোৱাৰ পৰা ভিডিঅটো নাচাওক কিয়, যদি কিবা অলপ প্ৰব্লেম হৈছে ওচৰত আপোনালোকে লগে লগে গৈ যিকোনো মেকানিকেৰে মোবাইলটো নুখুলিব। আপোনালোকে এইটো আপোনালোকৰ ভালৰ কাৰণে ভিডিঅটো বনাইছো, স্পেচিয়েলি আপোনালোকে ডাইৰেক্ট অঞ্জনী মোবাইল ষ্ট'ৰত আহি যাব, স্ক্ৰীণত নাম্বাৰটো আহি আছে, আপোনালোকে চাই লওক, এইটো নম্বৰত কল কৰি ল'ব, কল কৰি আগতে বুক কৰি ল'ব, প্ৰব্লেমটো সুধি ল'ব তেওঁলোকে যে বিট্টু যায় এনেকুৱা ফোন নাম্বাৰ আহি আছে, এইটো আপুনি ফোন কৰি এনেকুৱা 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 প্ৰব্লেম আহি আছে মোৰ, তো আপোনালোকে ডাইৰেক্ট আহি চাওক কি লেভেলত কাম কৰা হয়, আপোনালোকে লেপটপটো দেখিলে গম পাই আছে এনেকুৱা সেইবিলাক ৰিপেয়াৰ কৰিব লাগে। আইফোন গোটেইখিনি গোটেইখিনি আইফোন চাইছে আপোনালোকৰ, আইফোন 11 10 8 যিমান আছে সকলোৰে এই চাওক, সকলোৰে বৰ্ডৰ কাম কৰি বৰ্ডৰ কাম কৰি আছে। ও ভাই, আইফোন নেকি এইবোৰ? এইটো মোবাইলৰ দেখি লাগি আছে নে জীৱনত মোবাইলটো ঠিক হব, কিন্তু কেনেকুৱা লেভেলত ভাই কাম কৰা হয় ইয়াতে, একেবাৰে গ্ৰাউণ্ড লেভেলৰ পৰা মানে যি প্ৰব্লেম প্ৰব্লেম এই চাওক না, মোবাইলটো আপোনালোক চাওক, এইটো 5S নে 6S মই নাজানো কি, এই মোবাইলটো আপোনালোকে 7 এই চাওক, এইটো কি লেভেলত ভাঙিছে
আইফোন হোক এন্ড্রয়েড হোক যেটো ফোনত আপনার তেনেকুৱা প্ৰবলেম হৈ আছে স্ক্ৰীনত নম্বৰ আহি আছে আৰু এখন ফোন কৰক যদি আৰু এটা বস্তু এজ এ সিউৰিটি মই দি দিওঁ যে আপোনালোকে আমাৰ ইয়াৰ পৰা যিকোনো ফোন এটা ৰিপেয়াৰ কৰি লওক হ'লেও আপুনি চাৰ্জিং পিন বনাওক বা মাইক বনাওক বা আপুনি অডিঅ' আই চি বনাওক যিকোনো প্ৰব্লেম আপুনি আমাৰ পৰা বনাওক আপুনি সেইখনত তিনি মাহৰ ৱাৰেণ্টি পাব নিয়াৰ জে কে টায়াৰ বুলি আছে আপোনাৰ লোকৰা ৰোড হ'ব বকিষ্ট চাৰিআলিৰ পৰা আপোনাৰ লোকৰা ৰোড হ'ব জে কে টায়াৰ আৰু অপজিট ৰয়েল লুক যিটো ইণ্টাৰনেচনেল ফাৰ্নিচাৰৰ শ্ব'ৰুম আছে তাৰ একদম অপজিটত আৰু সবতকে বেষ্ট অপচন যে আপুনি দোকানৰ লোকেশ্যন প্লাছ আপোনাৰ দোকানৰ এড্ৰেছ পাবলৈ যিটো স্ক্ৰীণটোত ফোন নম্বৰ আহি আছে ফোন নম্বৰটোত আপুনি হোৱাটছএপত গৈ কিনে এবাৰ জাষ্ট হাই বুলি মেছেজ এটা দিয়ক আপোনাক এক ছেকেণ্ডৰ ভিতৰত দোকানৰ লোকেশ্যন এড্ৰেছ পাই যাব। তো হয় বন্ধুসকল এইটো আছিল আজিৰ ভিডিও আপোনালোকৰ ইনফৰমেশ্যনৰ কাৰণে আপোনালোকৰ প্ৰফিটৰ কাৰণে আজি ভিডিঅ'টো বনাইছোঁ স্পেচিয়েলি যদি ভিডিঅ'টো চাই ভাল পালে সঁচাই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব আৰু যাৰ আইফোনৰ প্ৰব্লেম চলি আছে এণ্ড্ৰইডৰ তেনেকুৱা মোৰ মই যিবোৰ দেখুৱাইছোঁ তেনেকুৱা প্ৰব্লেম চলি আছে আপোনাৰ বন্ধু বা বান্ধৱী যাৰ হয় তেওঁলোকৰ ওচৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় আইফোন। আৰু এই চাওক জেমছদাৰ যিটো মোবাইল লৈ আহিছিলে ডিম্পুদাৰ বন্ধু আপোনালোকে দেখিবলৈ পাইছে তেওঁৰ মোবাইলটো কাম হৈ আছে, তেওঁৰ 14 প্ৰ মেক্স একেবাৰে অৱস্থা বেয়া হৈ গৈছিল মোবাইলটোৰ আৰু এতিয়া ই কৰি আছে। এইটো কি কৰিলে বিটু ভাই? মানে ইয়াৰে আমি কেমেৰা গ্লাছটো চেঞ্জ কৰিছোঁ, মানে কেমেৰা গ্লাছটো বহুত বেছি বেয়াকৈ ভাঙিছিলে তো কেমেৰা গ্লাছটো আমি ৰিপ্লেচ কৰিছোঁ। ইয়াৰে পিছত আমাৰ যিটো ছেকেণ্ড কামটো হ'ব ইয়াৰে আমি এই বেক গ্লাছটো ৰিপ্লেচ কৰিম যিটো বাই লেজাৰৰ থ্ৰু দি হ'ব আপোনাৰ বেক গ্লাছটো আমি ৰিপ্লেচ কৰিম এইটো কাটি কৰিম আমি। আপুনি দেখা পাইছে এতিয়া যিহেতু 14 Pro Max 14 Pro আমি এতিয়া কাম কৰি আছো, চ' তলৰ মডেল কেইটাতো হ'বই। হৈ যাব আৰু টেনচন নাই আপোনালোকে, আমি যিমানখিনি পাৰো যিমান নতুন মডেল আহে চবৰে বস্তুবিলাক চবতকে আগত অনাৰ কাৰণে ট্ৰাই কৰোঁ। আৰু 14 Pro যদি এনেকুৱাকৈ আপোনাৰ ফ্ৰণ্টৰ গ্লাছটো ভাঙি গৈছে দেন সেইটো আমাৰ তাত কাৰেণ্ট ষ্টক আহি গৈছে, আপোনালোকে ডাইৰেক্ট আহি যাব পাৰিব। মানে এক্সিডেণ্ট মোবাইলত যি হওক আৰু অঞ্জনী মোবাইল ষ্টোৰ জিন্দাবাদ, টেনচন নাই।